Subscribe and hit the bell icon for get latest update. Hikha Vision Palor Para Gutovano notification Aru Ahom Horvo Hikha Vision Mission Palor Para LPR UP Ted Janel Tetoriat notification yet Poka Kurises Zikokol candidate Uti Agohe Batsasil Janel Tet Kitiavo Godigatanokori Opekar on Topoilaru at notification Poka Kurises Sodo September Godigayat online Pokia Kitiavo Ariat Janel Tet Kitia Nisido Azemi Biruti Deham Godige Video Descript Nokogoi Aramoni Prake Hologa Sizable Godigayat Janel Tatoriat, LPR, UP, Duiteriat, Advertisia Poca Coila, Ari, Hatta Zunot and Aquacoridias, Ari, Hatta Zunovida Zicunata Zunot yet select Corrivo yet, Zuncatamo yet, Corisu yet, Parzun to Takiba, Duguri, South Salmora, Marcasar, Gualpara, Borpeta, Bangagam. It is ZO1, it is Zunco to yet Zanivolivo ZO1, Zun 2 Takiba Baxa, Sirang, Kokrazar, Udalguri, Ari, Ar Zun Takiba Nalvari, Kamrup, Metro, Dorong, Morigao, Nogam, Hosai. Zone 4 থাকিব গোলাঘাট জোরহাট মাজুলী শিবসাগর ডিব্ৰুগড় তিনচুকীয়া চৰাইদেউ জোন 5 থাকিব সুনিতপুৰ বিশ্বনাথ ধেমাজি লখিমপুৰ জোন 6 থাকিব কাৰ্বি আংলং ডিমাহাছাও ওয়েস্ট কাৰ্বি আংলং আৰু জোন 7 থাকিব কাছাৰ হাইলাকান্দি কৰিমগঞ্জ গতিকেনেকৈ 7টা জোন ইয়াত সিলেক্ট কৰিছে এই 7টা জোনৰ ভিতৰত যিকোনো এটা জোনত সিলেক্ট কৰিব লাগিব ক্যান্ডিডেট সকলে গতিকে ইয়াত শিক্ষাগত হতা কিমান লাগিব এবাৰ আমি দেখালো এলপি আৰু ইউপি টেটৰ কাৰণে কিমান পাস কৰা হ'ব লাগিব বা কোনে কোনে এপ্লাই কৰিব পাৰিব ইয়াত Details will be at course advertised yet LP Tet 1 or prop high below a to tetot LP tetot apply below yet candidates on higher secondary pass car hobo higher secondary 50% marks toka hobo label over the dubosire DLED Pythocom toka hobo label. Naiba higher secondary 50% marks taki sai BEA degree toka to panson secondary 50% marks ho dubosire diploma in education Pythocom toka hobo label. Are zikokol graduation kora ase graduation kora hokol zikokol graduate kora candidate ase tenlokor 50% mark thokar uporiyo ba BA thoka tenlokor hobo lagibo gotike ei side optionৰ ভিতৰত যিকোনো এটা optionৰ থকা যিকোনো candidate ase tenloke LP টেটৰ কাৰণে tenloke apply কৰিব পাৰিব আৰু ঠিক তেনেদৰে UP টেটৰ বাবে 6 অৰ পৰা 8 লৈ UP টেটৰ বাবে tenloke graduate হ'ব লাগিব লগতে 50% marks graduationত থাকিব লাগিব বা BA degree থকা tenlokor হ'ব লাগিব আৰু লগতে higher secondary 50% marks থকা হ'ব লাগিব লগতে BA degree থকা হ'ব লাগিব আৰু সকলো BA কৰা আছে 1 year ৰ tenloke ইয়াত apply কৰিব পাৰিব লগতে DLED কৰা সকলো ইয়াত apply কৰিব পাৰিব আৰু ইয়াত বয়সৰ সীমা ইয়াত ৰেহাই দিয়া হৈছে SC ST OBC MOBC যিকোনো candidate আছে tenlokor ইয়াত 5% ইয়াত ৰেহাই দিয়া হৈছে গতিকে যিকোনো ক্যান্ডিডেট আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰিব এলপি আৰু ইউপি পেপাৰ 1 ৰ বাবে কেনেকুৱা সিলেবাস লাগিব আমি আগৰ ভিডিও এটা দেখাই দিছো ইয়াত ডিটেইলছ ভাবে এডভাৰটাইজ কৰি ইয়াত উল্লেখ কৰিছে পেপাৰ 1 থাকিব চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি ল্যাঙ্গুৱেজ 1 থাকিব ল্যাঙ্গুৱেজ 2 থাকিব আৰু ম্যাথমেটিক্স থাকিব আৰু এনভায়ৰনমেন্টাল ষ্টাডিজ আৰু তেনেকৈ পেপাৰ 2 থাকিব তেনেকৈ চাইল্ড ডেভেলপমেন্ট পেডাগজি ল্যাঙ্গুৱেজ 1 ল্যাঙ্গুৱেজ 2 ম্যাথমেটিক্স আৰু বা সায়েন্সৰ টিচাৰসকলে যিকোনো এটা ইয়াত ল'ব লাগিব আৰু লগতে সোশ্যাল সায়েন্সৰ সকলো এটা বাছি ল'ব লাগিব ইয়াত ম্যাথমেটিক্স বা সায়েন্স আৰু বা সোশ্যাল সায়েন্স যিকোনো গতিকে ইয়াত 60 মাৰ্ক থাকিব টোটাল হ'ব ইয়াত 150 গতিকে ইয়াৰ সময়টো ইয়াত উল্লেখ কৰিছে 2 ঘন্টা পেপাৰে 150 গৈ থাকিব ইয়াৰ সময় হ'ল 1.5 ঘন্টাত 150 টা কোৱেশ্চন থাকিব আৰু পেপাৰ 1 আৰু পেপাৰ 2 তেনেকৈ সেপাৰেট কৰি ইয়াৰ মাৰ্কস হ'ব আৰু টেট কোৱালিফাই হোৱাৰ ইয়াৰ মাৰ্কস টো ডিটেইলছ হ'ব লৈছে যি সকল জেনেৰেল ক্যাটেগৰী আছে জেনেৰেল ক্যাটেগৰী সকলে ইয়াত 90 মাৰ্কস পাব লাগিব টোটাল 60% হ'ব লাগিব আৰু যি সকল এসসি এসটি ওবিসি এমওবিসি আছে তেওঁলোকে ইয়াত 150 ভিতৰত ইয়াত 83 পাব লাগিব আৰু তেওঁলোকৰ পাৰ্চেন্টেজ 55 হ'ব লাগিব গতিকে যি সকল এসসি এসটি বা এমওবিসি ক্যান্ডিডেট আছে তেওঁলোকে 83 পালে তেওঁলোকে টেটত কোৱালিফাই হ'ব আৰু যি সকল জেনেৰেল ক্যাটেগৰী আছে তেওঁলোকে 60% 90 নম্বৰ পালেহে কোৱালিফাইড হ'ব 90 নম্বৰ পালেহে তেওঁলোকে টেটত কোৱালিফাই কোনো নিগেটিভ মাৰ্কস নাথাকে ইয়াত ডিটেইলছ ভাবে উল্লেখ কৰিছে ইয়াত কোনো নিগেটিভ মাৰ্কস নাথাকে আৰু লগতে ইয়াত medium to yet tin kebata medium থাকিব আসামিছ থাকিব বেঙ্গলী থাকিব বড়ো হিন্দি ইংলিশ একাটা medium থাকিব গতিকে সিলেবাস ডিটেইলছ ভাবে আমি আগৰ এটা ভিডিও দিয়া আছে আৰু লগতে ইয়াত টেট ক্যান্ডিডেট সকলে তেওঁলোকে এপ্লিকেচনৰ কাৰণে অনলাইন এপ্লাই সময়ত এটো ইয়াত ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব তেওঁলোকে নিজে চয়েস মতে তেওঁলোকে ডিস্ট্ৰিক্ট সিলেক্ট কৰি ল'ব পাৰে ইয়াত বাক্সা বিশ্বনাথ বঙাইগাঁও কাছাৰ দৰং ধেমাজি ডিব্ৰুগড় ডিমাহাছাও গোলাঘাট হোজাই জোৰহাট কামৰূপ মেট্ৰ কাৰ্বি আংলং কোকৰাঝাৰ লখিমপুৰ মাজুলী মৰিগাঁও নগাঁও নলবাৰী শিৱসাগৰ সুনিতপুৰ তিনচুকীয়া উদালগুৰি ওয়েস্ট কাৰ্বি আংলং গুটেকেটা ইয়াত ডিস্ট্ৰিক্ট সেন্টাৰ নাম ইয়াত দি দিছে আৰু ইয়াত সেন্টাৰ কোড ইয়াত দি দিয়া আছে গতিকে এপ্লাই কৰা সময়ত এই সেন্টাৰ কেটাৰ কোড তেওঁলোকে দিব গুৰুত্বপূৰ্ণ ডেট কেটা ইয়াত দি দিছে ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 15 ছেপ্টেম্বৰ গতিকে আজি যেটো 15 ছেপ্টেম্বৰ আমি ভিডিও ডেসক্ৰিপচনত এটা লিংক দি দিছো তাত গৈ এপ্লাই কৰিব পাৰিব তেতৰ বাবে আৰু 15 ছেপ্টেম্বৰৰ পৰা এই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 25 ছেপ্টেম্বৰলৈ আৰু एडमिट कार्ड प्रकाश होबो 10 अक्टोबर आहा 10 बजार समयते एडमिट कार्ड प्रकाश होबो आरो ए टेट परीक्षा अनुষ্ঠিত होबो आहा 24 अक्टोबरत गदिके অতিকৈ গুৰুত্বপূৰ্ণ এটো নটিফিকেশন মন ৰাখিব আৰু আহা 24 অক্টোবৰত এই জেনেৰেল টেটৰ LP আৰু UP টেট অনুষ্ঠিত হ'ব গদিকে 10 অক্টোবৰত এডমিট कार्ड प्रकाश পাব আৰু লগতে 25 সেপ্টেম্বৰ হ'ল ইয়াৰ লাষ্ট ডেট আৰু ইয়াত ডিটেইলছ ভাবে এটা কথা ইয়াত উল্লেখ কৰিছে পৰিবেশ পৰিস্থিতি চাইপ্লাই ইয়াত টেটৰ ডেটটো চেঞ্জ হ'ব আৰু আনৰ কাৰণে জেনেৰেল কেটেগৰী কখলে পৰীক্ষাৰ মাসুল দিব লাগিব 325 টকা আৰু SC ST OBC আৰু MOBC যি সকল আছে তেওঁলোকে 300 টকা দিব লাগিব এখন এখন পেপাৰত ठीक तने पेपर 2 कानो 325 टका जनरल कैटेगरी खखले आरो एससी एसटी ओबीसी और एमओबीसी खखले या 300 टका दिबो लागिबो गदिके आमी भिडियो डिस्क्रिप्शनत এটা लिंक दि दिसु हे लिंकत गई आपनलके ऑनलाइन अप्लाई करिबो पाइबो https://assam.gov.in ए वेबसाइट गई आपनलके ऑनलाइन प्रक्रिया करिबो पाइबो जनरल टेट आर एलपी आरो यूपी टेटर বাবে गदिके আজি ভিডিওটি ইমানি আছিল ভিডিওটি ভাল লাগিছে যদি লাইক কৰিব কমেন্ট কৰিব আৰু লগৰ বন্ধুমাজে শেয়াৰ কৰিব আৰু টেটৰ বাবে আমাৰ ভিডিও ডেসক্ৰিপচনত বা ভিডিও এন্ড স্ক্ৰিনত ভিডিও টেটৰ ওপৰত জগুটোৱা বিভিন্ন ধৰণৰ সোশ্যাল সায়েন্স আমাৰ বিভিন্ন ভিডিও বিলাক আহিছে যি সকলে টেটৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকে তাত গৈ টেটৰ এই ভিডিও বিলাক চাব পাৰে গদিকে আজি ভিডিওটি ইমানি আছিল ধন্যবাদ